জয় নমু যাদৱ মৱ জন জয় ঋষি কেশ সদা শিৱ সনাতন হীৰা প্ৰণত ৰণনাৰা য়নীৰাকাৰ কৃষ্ণৰ সোটি কোটিনম ৰাম নমো নমো ভগৱন্ত ভকতৰ নিধি হৰিকে আৰম্ভৰ কসিদ্ধি ৰাম মহাভাগৱত কথা দশম স্কন্ধ ৰদ কৃষ্ণ কিংকৰ শংকৰ পূৰ্বকল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনা আৰু মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ গুৰুজনাই দুগৰাকী মহাপুৰুষে যেতিয়া গণক কুচি সত্ৰত শেষ বাৰৰ কাৰণে দেখা দেখি হয় তাৰপিছত আৰু দুজনা মহাপুৰুষৰ সাক্ষাৎ হোৱাই নাই নহল আৰু সেইফালে গুৰুজন বৰকুণ্ঠী হল মাধৱ পুৰুষে এইফালে গুচি আহিলে ত দুজনা যিহেতু অভেদ ঈশ্বৰ আছিলে পুৰুষোত্তম ঠাকুৰটাই লিখিছে শংকৰ মাধৱ অভেদ ঈশ্বৰ গুৰু নাহে দুয়োটোকৰ দুহান নামক কীৰ্তন কৰিয়া কৃতকৃত হোৱে নৰ গতিকে দুয়োজনে হয়তো বুজি পাইছিল যে এয়াই তেখেতলোকৰ শেষ দেখা দেখে পূৰ্বকল বিশ্বত এক বিৰল খ্যাতি মহাপুৰুষ মাধৱদেৱে দেখুৱালে যে যিদিন ধৰি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাক গুৰু হিচাপে মান্যতা কৰি তাৰ দুখানি অভয় চৰণত শৰণ গ্ৰহণ কৰিলে সিদিন ধৰি মহাপুৰুষ মাধৱদেৱে জীৱনৰ সৰ্বোচ্চ পৰিত্যাগ কৰি মহাপুৰুষ শংকৰদেৱ গুৰুজনাৰ চৰণৰ সেৱাতে জীৱনৰ সৰ্বোচ্চ কাল তেওঁ অতিবাহিত কৰিলে এনেকৈ জোৰণৰ কন্যাও তেওঁ এৰি থৈ চিৰ কৌমাৰ্য ব্ৰত ধাৰণ কৰিলে দুজনা অভেদ এই কথা সকলোৱে আমি জানো আৰু সেইকাৰণে চাগে মহাপুৰুষ মাধৱদেৱে গুৰুজনাক এটি প্ৰশ্ন কৰিছিলে যে হে কৃপাল গুৰু তুমি থাকোঁতেই জগতৰ মানুহক ভাগৱতৰ আধাৰত যি বিশুদ্ধ হৰিনাম ধৰ্ম তাক প্ৰৱৰ্তন কৰোৱাটো বহু ক্ষেত্ৰত কঠিনৰ পৰা কঠিন পৰ্যায় সৃষ্টি হয় তুমি যিহেতু সাক্ষাৎ ঈশ্বৰ হোৱাৰ পিছতো নৰলীলা লৈ গুৰু অৱতাৰে জগতলৈ আহিলা গতিকে তুমি এই জগত এৰি যোৱাৰ পিছত এই দায়িত্ব কোনে গ্ৰহণ কৰিব লোকে কাৰ কথা শুনি ঈশ্বৰ ভক্তিত নিম্জন হব এই কথা শুনাৰ পিছত কৃপালুগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই মাধৱ পুৰুষক ক'লে যে বহাপু মই নাযাওঁ মই থাকিম তই কত থকা হব শুনিও মাধৱ মূৰত থাকিবা ৰ দশম কীৰ্তন মূৰৰ মূৰ্তিৰে মান মই দশম আৰু কীৰ্তনতে থাকিম মাধৱ পুৰুষে বোলে বৰ উত্তম মই আকৌ ভয়ে খাইছিলোঁ বিষয়টো তুমি সাক্ষাৎ চৈতন্যুৰূপে তোমাৰ বাংময় মূৰ্তিস্বৰূপ কীৰ্তন আৰু দশমতে তুমি থাকিবা বোলে অকল ময়ে নহয় নহয় তুমিও থাকিব লাগিব ঘোষা নামে শাস্ত্ৰখানি তুমিও ৰচিবা ৰত্নাৱলী ঘোষা মধ্যে তুমিও থাকিবা গতিকে আজি ইয়াতে যি দশম ব্যক্ত হৈছে এই দশম শাস্ত্ৰ মহাপুৰুষ শংকৰদেৱ গুৰুজনাৰ সাক্ষাৎ বাংময় মূৰ্তি তেওঁ ইয়াত বিদ্যমান হৈ এইকাৰণেই যে শ্ৰীমদ ভাগৱত শাস্ত্ৰৰ দ্বাদশ অধ্যায়ৰ ভিতৰত দ্বাদশ স্কন্ধৰ ভিতৰত দশম স্কন্ধই এনেকুৱা এটা স্কন্ধ যে য'ত ভগৱন্ত পুৰুষৰ সমস্ত জন্ম কৰ্ম ইত্যাদিকে যিসমূহ লীলা মহাপুৰুষ ঈশ্বৰ পুৰুষে পৃথিৱীত সম্পাদিত কৰিলে সেই সকলোসমূহ দশমত বৰ্ণন হৈছে আৰু সেইকাৰণে যিহেতু সাক্ষাৎ ঈশ্বৰ পুৰুষেই শংকৰস্বৰূপে জগতত আহিছে গতিকে প্ৰকাৰন্তৰে আচলতে জগতৰ লোকক এই কথাটো প্ৰতিপন্ন কৰি থৈ গ'ল প্ৰভুসকল মাধৱ পুৰুষে গুৰুজনাক চিনি পাইছিল সেইকাৰণে এদিন নাৱেৰে ভটিয়াই গৈ থাকোতে গুৰুজনাৰ যি ৰূপ সুন্দৰ ৰূপ ত্ৰিভুৱন বন্দন দৈৱকী নন্দন এই পদ সাত সিদিনাখন মহাপুৰুষে ৰচনা কৰিছে লিখিছে ত্ৰিভুৱন বন্দন দৈৱকী নন্দন জৌ হৰি কংক্ষ বৈৰী জগজন তাৰণ দেৱ নাৰায়ণ শংকৰ সৌহি হৰি গুৰুজনাই কলে বোলে অকণমান ঢাকি দিয়া ইমান উন্মুক্ত কৰাৰ প্ৰয়োজন নাই তুমি যি জানিছা জানিছা আৰু গুৰু বাক্য ৰাখি এই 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 পদ পদ চোৱাত ঢাকি পেলালে কেনেকে ত্ৰিভুবন বন্দন দৈৱকী নন্দন জৌহৰি মাৰল কংস জগজন তাৰণ দেৱ নাৰায়ণ শংকৰ তাকেৰী কংস কিন্তু এইখিনিতহে ঢাকিলে বাকী চোৱাত কিন্তু উন্মুক্ত কৰিছে এইকাৰণে কৰিছে যে চাৰি বেদ শিৰমণি মা যে জাকেৰী চৰণ বিকাশ হি দেৱ কৈলু কৈলুক শংকৰদেৱ তদুপৰি কি কব শংকৰদেৱৰ মহিমা জানি জ্ঞানী অন্ত নপায় জাকেৰী চৰণৰ ৰেণু শিৰে পৰশি মুকুটি সুখ সুখ পায় গতিকে মুকুটিৰ সুখ প্ৰদান কৰোতা বিশ্বজগতত এগৰাকীয়ে আছে তেওঁ হ'ল ঈশ্বৰ পুৰুষ স্বয়ং নিজে কাৰণ প্ৰভুসকল আপোনাক সবি জানে যে ঈশ্বৰ পুৰুষক আমি এইকাৰণেই সৰ্বজ্ঞ ঈশ্বৰ বা সৰ্বশক্তিমান বুলি কওঁ যে অন্যান্য দেৱতাসকলৰ হাতত নথকা কেইটামান বিশেষ ক্ষমতা ঈশ্বৰ পুৰুষৰ হাতত আছে তিনিটা বিশেষ ক্ষমতাৰে ঈশ্বৰ পুৰুষ ক্ষমতা খালী সেয়া কোনো দেৱতাক আজিলৈকে সি দায়িত্ব ঈশ্বৰ পুৰুষে অৰ্পণ কৰা নাই তাৰে প্ৰথম জনাই হল তেওঁ কালৰ অধিকাৰী ভগৱান কালৰ অধিকাৰী মানে সময়ৰ তেওঁ অধিকাৰী ঈশ্বৰ পুৰুষৰ ব্যক্তিৰেক ব্ৰহ্মা আদি কৰি কোনো দেৱতা কালৰ অধিকাৰী হব নোৱাৰে দ্বিতীয়তে তেওঁ মায়াৰ অধিকাৰী ব্ৰহ্মা আদি কৰি জীৱ জন্তু মায়া শজ্জা মজ্জা আচৰি ঘুমতি যায় সকলোবিলাক মায়াৰ অধীনত আছে কিন্তু মায়াৰ অধীশ্বৰ হিচাপে একমাত্ৰ জগতত প্ৰতিষ্ঠা লাভ কৰি থকা প্ৰদৰ্শিত হৈ থকা ঈশ্বৰ পুৰুষৰ বাহিৰে কৃষ্ণ ব্যতিৰেকে বেলেগ নহয় আৰু তিনি নম্বৰটো হ'ল তেওঁ মুখৰ অধিকাৰী অৰ্থাৎ কোনোবা এজন জীৱ সংসাৰ বন্ধনত যেতিয়া আমি চব জীৱবিলাকে বান্ধ খাই আছোঁ এই বন্ধনত থকা জীৱবিলাকক মুক্ত কৰি মোখ প্ৰদান কৰাৰ অধিকাৰ কেৱল আৰু কেৱল ঈশ্বৰ পুৰুষৰ হাততেই আছে বাকী কোনো দেৱতাৰ হাতত নাই এতেকেহে কৃষ্ণ ভজন্য সেই প্ৰভুকল সেইকাৰণে দশম স্কন্ধ শুনিলে সাক্ষাৎ ভগৱন্তক শুনা যায় দশম স্কন্ধ শুনিবৰ কাৰণে পৰম ভাগ্যৰ প্ৰয়োজন পৰম কৃপা হ'ব লাগিব ঈশ্বৰৰ তেতিয়াহে কোনোবাই দশম স্কন্ধ শ্ৰৱণ কৰিব পাৰে ইমান মহিমাযুক্ত অধ্যায় তে যি কি নহওক সেই দশম স্কন্ধ আজি ব্যক্ত হৈছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই দশম স্কন্ধ প্ৰ আৰম্ভণিতে কৈছে যে হৰিকৰ স্মৰণে আৰম্ভৰ হৌক সিদ্ধি ঈশ্বৰ পুৰুষক স্মৰণেৰে তেওঁৰ আৰম্ভণি সিদ্ধি হোৱাৰ কাৰণে প্ৰাৰ্থনা কৰিছে প্ৰভু অকল গুৰুজনাই সমস্ত লোকৰ কাৰণে কিছুমান আদৰ্শ থাপি থৈ গৈছে দশম স্কন্ধৰ প্ৰাৰম্ভণিৰ এই পদ জনাৰ দ্বাৰা আমাৰ সবক সকলোকে এটা কথাই কৈছে যে আমি আমাৰ দৈনন্দিন জীৱনৰ যি কাৰ্যই সম্পাদিত নকৰোঁ কিয় সকলো কাৰ্য কৰাৰ আগতে ভগৱন্ত পুৰুষক স্মৰণ কৰি সম্পাদিত কৰিব লাগে যি ব্যক্তিয়ে তেওঁলোকৰ জীৱনৰ সকলো কৰ্ম ভগৱানক স্মৰণ কৰি সম্পাদিত কৰে সেই কাৰ্য অসিদ্ধি হোৱাৰ কোনো প্ৰশ্নই নুঠে ভগৱানত সমৰ্পিত সকলো কৰ্মই আপোনাৰ জীৱনত সিদ্ধি হব তেনে সৎ কৰ্ম সকলো ঈশ্বৰক সমৰ্পিত কৰি কৰিব লাগে ইয়াত সেইকাৰণে আকৌ ডাঙৰ কথা কৈছে দশম মহাভাগৱত কথা দশম স্কন্ধৰ বিৰচীলা পদ কৃষ্ণ কিংকৰ শংকৰ ইমান এগৰাকী বেদজ্ঞ পুৰুষ হোৱাৰ পিছতো অৱনীষী চাৰি বেদবি চাৰি দিনে ৰাতিয়ে বেদ বিচাৰ কৰিব পৰা এগৰাকী মহাপুৰুষ ইমান বিদ্বৎপুৰুষ হোৱাৰ পিছতো মহাপুৰুষ গুৰুজনাই কিন্তু সৰ্বদা নিজকে কি বুলি কৈছে যে আমি কিংকৰ দাসৰো দাস অধম পামৰ মহমতি এইবুলি কৈছে আৰু আমিবোৰে অকণমান কথা যদি জনা হওঁ অকণমান যদি গীত পদ আওৰাবলৈ পৰা হওঁ কোনোবাই যদি আমাক মূৰ্ভমতি বুলি কয় আমাৰ ভীষণ খং উঠি যাব আমাক যদি কোনোবাই অযোগ্যতা প্ৰতিপন্ন কৰিব খোজে এই কথাত আমি বেথা পাওঁ দুখ পাওঁ সেইকাৰণে সেই বাপসকল ভাৰতবৰ্ষত যিমানবিলাক মহাপুৰুষ আছে পঞ্চদশতিকাত যিমানবিলাক মহাপুৰুষে ভক্তি আন্দোলনৰ সূচনাত সকলোৱে অগ্ৰণী ভূমিকা গ্ৰহণ কৰিছিল সেই মহাপুৰুষসকলৰ তুলনাত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ জীৱন দৰ্শনৰ এটা বিশেষ বৈশিষ্ট্য হল কি যে তেওঁ আত্মলঘীমাৰে নিজক প্ৰতিপন্ন কৰিছে অৰ্থাৎ মহাপুৰুষে নিজকে দাসৰো দাস কিংকৰ আৰু কিংকৰ এই বুলি নিজৰ আত্ম পৰিচয় প্ৰদান কৰিছিল মহাপুৰুষ মাধৱদেৱেও গুৰুজনাক অনুকৰণ কৰি কি বুলি লিখিছে মা নামঘোষা নুশুজা নাই মিজা চাৰিও আশ্ৰ নোহোৱা নুহু ধৰ্মশীল দান তীৰ্থ কিন্তু পূৰ্ণানন্দ সমুদ্ৰৰ গোপী ভাপ কমল দাসৰো দাস দাসী হে প্ৰভু তুমি যদি মোক দাস বুলি ধৰিবৰ কাৰণে যদি তোমাৰ কিবা আপত্তি আছে তেনেহলে তোমাৰ দাসৰো দাস দাস তেওঁৰ দাস কৰি হলেও মোক তুমি তোমাৰ চৰণত ঠান্দি ৰাখা মহাপুৰুষ মাধৱদেৱে ঈশ্বৰ পুৰুষক এনেধৰণৰ কথাও কৈছে যে মই তোমাৰ দাস হৈ গলে মোৰ এনেকুৱা দাসত্ব মোৰ মই তোমাক তোমাৰ সেৱা কৰিম হয়তো তুমিও মোৰ দাস হৈ যাব পাৰা কাৰণ যিজনে ভগৱানৰ দাসত্ব স্বীকাৰ কৰে ভগৱান তেওঁৰ দাস হৈ যায় এইটো ভগৱানৰ চৰিত্ৰ হে ভগৱান তুমি এই সন্দেহটো দূৰত থৈ দিয়া মই কেতিয়াও তোমাক মোৰ দাস হবলৈ নিদিওঁ থৈ নিজৰ ভিত্তৰো অধীন কৰি তেতিয়াহ'লে তোমাৰ ভিত্তৰ অধীন কৰি মোক ৰাখা তেতিয়া তুমি মোৰ দাস হব অন্তত নালাগে তোমাৰ ভিত্তৰে মই ভিত্ত হব খোজো তোমাৰ চাকৰৰ মই চাকৰ হব খোজো তোমাৰ দাসৰ মই দাস হব খোজো পূৰ্বসকল কেৱল আৰু কেৱল ভাৰতবৰ্ষৰ সনাতনী পৰম্পৰাৰ উত্তৰ পূৰ্বাঞ্চলত ইমান দাস্য ভকীৰ পোহাৰ মহাপুৰুষ দুজনাই মেলি থৈছে আপুনি কতো নেদেখে পৃথিৱীতে নিজকে ইমান দাসৰো দাস ইমান নমনীয় ৰূপে ভগৱানক যে বুজিব পাৰি এই নজিৰ কতো নাই যদি মহাপুৰুষৰ এই আদৰ্শ শাস্ত্ৰসন্মতভাৱে যদি আমাৰ মানুহে মানি চলিলেহেঁতেন তেতিয়াহলে আজি অসমত ধৰ্মক লৈ পেলাই ইমান অসহিষ্ণু পৰিৱেশৰ সৃষ্টিয়ে নহলে মই আজি কিছুদিনৰ পৰা এই কথাটো কৈছো যে কি কাৰণত ধৰ্মক লৈ আমি ইমান অসহিষ্ণু হবলৈ গৈ আছো সহনশীল সমতা আমাৰ নাই নেকি কাৰণ আমি যিসকল গুৰু গুৰু মানিছো তেওঁলোক সহিষ্ণুতাৰ মূহূৰ্ত প্ৰতি পাৰাকাঠা বুলি কব পাৰি মহাপুৰুষ শংকৰ মাধৱ দুজনা সহিষ্ণুতাৰ পাৰাক আস্থা তাতকে আৰু কোনো নাই ইমান সহিষ্ণু বুজিছে নহয় গুৰুজনাইতো এনেকে কৈছে যে যদি মোক কোনোবাই নিন্দা কৰে সেই নিন্দুসকলক যদি মই চিনি পালোহেঁতেন তেতিয়াহ'লে তেখেতলোকক মোৰ ঘৰৰ সন্মুখতে নিবাসস্থল বনাই দিলোহেঁতেন কেলেই যে তেওঁলোকে মোক চাই থাকক নিন্দাৰে মোক তোলা ধূনা দিয়ক যাতে তেওঁলোকৰ নিন্দাত মই মোৰ বেয়া বেয়া চৰিত্ৰ যদি কিবা আছিল বেয়া যদি আছিল সেইখিনি যাতে মই সংশোধন কৰিব পাৰো অৰ্থাৎ নিন্দুসকল উপকাৰী সজ্জন সজ্জন বিলাক নিন্দা কৰি সজ্জন সকলৰ চৰিত্ৰত থকা বেয়া গুণসমূহ তেওঁলোকে উন্মুক্ত কৰে আৰু সজ্জনে সেইবিলাক সংশোধন কৰি কৰি নিজক আৰু জুয়ে পুৰা সোণৰ নিচিনা চিকচিকীয়া কৰি তুলিবৰ কাৰণে এটা সুযোগ পায় সেইকাৰণে গুৰুজনাই ইয়াত জনাই ইয়াত কৰজোৰে বোলো শুনা সবে সভাসদ মূৰ্ঘ হোৱা কৰো মহাভাগৱত আপোনাৰ সবৰ দৰে সজ্জনসকলৰ প্ৰতি গুৰুজনাই কৰপুতে হাতযোৰ কৰি কৈছে যে মোৰ নিচিনা এগৰাকী মূৰই ভাগৱত কথা দশম স্কন্ন ৰূপত গাবলৈ গৈ আছো কৰিবলৈ গৈ আছো